নিৰ্মাণৰ এমাহ নহওঁতেই এতিয়া ফাটিছে এখন দলঙৰ দুয়োপাৰ আৰু দেখুৱাইছোঁ দৃশ্য এয়া কলিয়াবোৰক উঠৰি এইখন দলং এমাহ পূৰ্বে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে তাৰপিছত দেখা গৈছে এনেদৰে চিৰাল ফাট দিছে সেয়া পথেই হওক বা পথৰ কাষৰ ছাইড দামেই হওক লগতে যি পথৰ কাষত যি বেৰিকেড দিয়া আছে বা ৰেলিং আছে বা যিসমূহ গাৰ্ড পোষ্ট আছে সেয়াও খহি গৈছে ইয়াত স্থানীয় লোক আছে তেওঁলোকৰ পৰা কিছু মতামত ল'ব বিচাৰিম কেনেকুৱা হৈছে ৰাস্তাটোৰ অৱস্থা কি হৈ আছে ৰাস্তাটো অৱস্থা মানে এইটো ৰাস্তা হৈ নাথাকে আৰু বেছি দিনা ভাল বৰষুণ এটা পৰিলে ৰাস্তা এনেকুৱা হ'ব মাটি ৰাস্তাও অলপ ভালেই থাকে গৰু বাট যিটো কয় আমাৰ ৰাইজে গৰু বাটো অলপ ভাল এইটো ৰাস্তাটো গৰু বাটতকেও আৰু নিম্নমানৰ কাম কৰি গৈছে যোন কণ্ট্ৰেক্টাৰে কৰক এইটো মানে কণ্ট্ৰেক্টাৰক পইচা মানে বিভাগীয় যদি পইচা দিবলগীয়াও আছে তেওঁ স্থগিত কৰি এইটো আকৌ ৰুলাৰ মাৰি বিতুপিন উঠাই আকৌ এইটো নতুনকৈ যদি নগনাই এই ৰাস্তা ৰাস্তা হৈ নাথাকে গোটেই খহি গৈছে মাটি গোটেই খহি গৈছে কোনো ৰোলাৰ চোলাৰ মানে খালী মালি ট্ৰেক্টৰত মাটি আনিছে খালি পেলাইছে আৰু ওপৰতে আপোনাৰ কি বুলি কয় ভিটামিন বা এই জইণ্ট পাথৰ পাথৰ যিখিনি যে দিছে এইখিনি মানে এনেই খালি ওপৰত বহাই থৈ গৈছে এতিয়া চৰকাৰ প্ৰশাসনক যে ইমান নিম্নমানৰ কাম কৰিছে কিন্তু প্ৰশংসাৰণ মানে আমাৰ বিভাগীয় যিজন ধৰক আমাৰ বিধায়ক আছে বিধায়কো অলপ চাব লাগে কামটো তেওঁলোকৰো বিভাগীয় আছে ইঞ্জিনিয়াৰ আছে পি ডাব্লিউ ডিৰ অফেচিয়াৰ আছে কি কি বহুত আছে বুলি জানো গাড়ী ৰখাই চাই কি চাই যায় সিহঁতি নাজানো মানে সিহঁতি পইচাৰে দালাল না পথৰ দালাল মই বুজি নাপাওঁ তে নহ'লে এইটো কাম এনেকুৱা হয় নেকি গোটেই আমি আজিলৈকে সৰুৰ পৰা ডাঙৰ দেখিছোঁ পি ডাব্লিউ ডিৰ কাম এনেকুৱা কাম মই আজিলৈকে জীৱনত মই আজি মই একাৱন্ন বছৰ বয়সত এইটোৱেই প্ৰথম কাম দেখিছোঁ এতিয়া বিভাগীয় কি কৰে এতিয়া বিভাগৰ ওপৰতে নিৰ্ভৰশীল আৰু মোৰ মই পুনৰ দৃশ্য দেখুৱাম এয়া হৈছে কুঠৰি এই এই দলংখন যিখন দলঙৰ এই এনেদৰে দলঙৰ মূৰত এই পথছোৱা বহি গৈছে আৰু বিভিন্ন স্থানত বৃহৎ বৃহৎ ফাট মেলিছে আৰু এইবোৰ কিন্তু এনেকুৱা নিম্নমানৰ কাম কৰাৰ পিছতো কিন্তু বিভাগীয় কৰ্তৃপক্ষই পক্ষই হওক বা প্ৰশাসনেই হওক কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে আৰু ৰাইজে দাবী জনাইছে যে পুনৰ এই পথছোৱা নিৰ্মাণ কৰিব লগা আৰু এইটো এটা বে ব্যস্তপূৰ্ণ পথ সাতত্ৰিছজন ৰাষ্ট্ৰীয় ঘাইপথ কাজিৰঙাৰ তাত ৰাষ্ট্ৰীয় অভিযানৰ কাষেৰে গৈছে কলিয়াবৰৰ যি কুথৰি অঞ্চলৰ সমীপতে এইখন দলং আছে এই দলংখন এমাহ পূৰ্বে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিছে কিন্তু নিৰ্মাণৰ এমাহ এমাহ হওঁতেই এইদৰে এনেদৰে বিভিন্ন স্থানত পথছোৱা খহি গৈছে পথৰ দুয়ো কাষৰ মাটি খহি গৈছে বেৰিকেড খহি গৈছে ইয়াৰ যি গাৰ্ড পোষ্ট আছে গাৰ্ড পোষ্ট হৈ গৈছে বিভিন্ন স্থানত পথ বহি গৈছে ডাঙৰ ডাঙৰ ফাট মেলিছে কিন্তু ইয়াৰ ফলত যিকোনো মুহূৰ্তত কিন্তু এই পথছোৱাত দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে ইয়াৰ স্থানীয় ৰাইজে আৰু প্ৰশাসনক বা বিভাগীয় কৰ্তৃপক্ষ পক্ষক দাবী জনাইছে যে এই যি নিম্নমানৰ কাম হৈছে এই কামৰ তদন্ত হ'ব লাগে আৰু এই কাম নিয়াৰিকৈ পুনৰ কৰিব লাগে যাতে এই পথছোৱাৰ যাতায়ত কৰাৰ ক্ষেত্ৰত সুচল হয় আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰে বহু যান বাহন